headlines. Akbar Hussain, Sigma's Everyday Spices. Nari Shakti Bandhan Odhiniyamak Purna Samarthan Congress Netri Sonia Gandhir Shigrei Bideyakhon Karyakori Koribole Kendrok Onurod STSC'er Logote OBC'er Babeo Mohila Ason Sonrokkhoner Dabi Sonia Gandhir. Lokosabha Nari Shakti Bandhan Odhiniyom uthaponar pisote utfulita Mohila Samaj Bidheyok gruhita hole Lokosabha Bidhan Sabhar Mohilar babe sonrokkon hobo 33%. অসমত নতুনকৈ 1 লাখ নিবনুৱাক দিয়া হ'ব নিযুক্তি অহা 3 বছৰৰ ভিতৰত দিয়া হ'ব 1 লাখ চাকৰি ছত্তীশগড়ত ৰাজহুৱা সভাত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 23 ছেপ্টেম্বৰত আৰম্ভ হ'ব আত্মসংস্থাপনৰ নতুন আঁচনি তুংগত ভাৰত কানাডাৰ কূটনৈতিক যুঁজ বিশেষ কাম নাথাকিলে ভাৰত ভ্ৰমণ নকৰিবলৈ কানাডাৰ নাগৰিকক সকিয়নি কানাডা চৰকাৰৰ ভাৰতত থকা কানাডিয়ানক জম্মু কাশ্মীৰ ভ্ৰমণ নকৰিবলৈ সকিয়নি নিজৰ কাণ্ডক লৈ একাখৰীয়া কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডো এনআৰচিৰ ভিত্তিবৰ্ষক লৈ উচ্চতম ন্যায়ালয়ৰ শুনানিৰ অন্ত গোচৰৰ একত্ৰীকৰণৰ বাবে ৪ সপ্তাহৰ সময়সীমা সৰ্বোচ্চ ন্যায়ালয়ৰ ১৭ অক্টোবৰত হ'ব পৰৱৰ্তী শুনানি উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠত হৈছিল শুনানি Akbar Hussain, Sigma's Everyday Spices. Jagunar Tirap Noite Aghatan, Wara Ghatat Hotithar Hote Puribole Goi, Mangalbare Bioli, Noir Bukut Holil Samadhi Ghatil Dujonko Jubakor, Nihata Jubak Dujon Hoise Abir Sengupta Aru Gaurav Roy. স্থানীয় লোকে নৈৰ পৰা দুৰে মিটনে উদ্ধাৰ কৰিছে উল্লেখ কৰিব লাগিব যে মাৰ্কেটাৰ বৰগুলাই আৰু লিডুৰ ছজনকৈ যুৱকে টিৰাপ নৈৰ ওৱাৰাঘাটত ফুৰিবলৈ গৈছিল দুৰ্ভাগ্যক্ৰমে দুই সতীৰ্থ আবিৰ আৰু গৌৰৱ নৈৰ বুকুলৈ নামি যোৱাৰ ফলতে এই অঘটন সংঘটিত হৈছে মৃত আবিৰ সেনগুপ্তৰ ঘৰ হৈছে লিডু ৰডগাঁৱত আৰু গৌৰৱৰ ঘৰ হ'ল বৰগুলাই আমি সবে আহিছিলো কিন্তু আমি সাইডত বহি আছিলো নদী नदी बही आसन कथा पाती आसन हेंडी फुट का पेन शर्ट खुली पे हेंडी नदीत नामिले हेंडी गा धुई आसिले आमी खाली आठुटो नमाई पे बही आसिलो पाथर एटा कोन नदी बय एतु आपन कि वारा नदी बुली कय आमी खाली पाथरटो नमाई माने पेन आमी खुली पे बही आसिलो हेंडी माने गय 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 कि होल केजन आसला तुमा लोग तुमी सहजन आसिलो केजन गयसिले नदी लय नामी दुइजन गयसिलो आमीओ आसिलो किन्तु आमी आठुआटो बही आसिलो हाय आरो तें लोग गभीरले गुसि गय केजन गयसिले हेंडी दुइजन ইফালে নলবাৰীত মাতৃ কন্যাৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মুকালমুৱাৰ লছিমাত সংঘটিত হৈছে এই ঘটনা ঘৰৰ ওচৰৰে পুখুৰীত উদ্ধাৰ মাতৃ কন্যাৰ মৃতদেহ মাতৃ ৰঞ্জন বেগম আৰু ৪ বছৰীয়া ৰিমছি আখতাৰৰ মৃতদেহ উদ্ধাৰ কৰা হয় মঙলবাৰে সন্ধিয়াৰ পৰা নিৰুদ্দেশ হৈ আছিল দুই মাতৃ কন্যা কি পৰিস্থিতিত পুখুৰীত পৰি মৃত্যু হল মাতৃ কন্যাৰ কি অৱস্থা এতিয়াও স্পষ্ট হোৱা নাই ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে মৃতদেহ উদ্ধাৰ কৰা হৈছে সোধাপোছাৰ বাবে অধিক তথ্য লাভ কৰিবৰ বাবে ইতিমধ্যে নিহত মৃত মহিলা গৰাকীৰ স্বামীক আটক কৰা বুলি জানিব পৰা হৈছে এই ঘটনাৰ ৰহস্য এতিয়াও ভেদ হোৱা নাই কি পৰিস্থিতিত মৃত্যু হল মাতৃ কন্যাৰ তাক লৈ চাঞ্চল্য অব্যাহত ফলে তেজপুৰ ঘটনা প্ৰসূতিৰ মৃত্যু কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতি চিকিৎসক প্ৰদীপ কুমাৰ সাহুৰ বিৰুদ্ধে ভুল চিকিৎসাৰ অভিযোগ উঠিছে সন্তান জন্ম হোৱাৰ পূৰ্বে নিশা আৰু পুৱা দুবাৰকৈ অস্ত্ৰোপচাৰ কৰিছিল চিকিৎসকজনে সন্তান জন্ম দিয়াৰ পিছতে মৃত্যু হয় প্ৰসূতিগৰাকীৰ মৃত প্ৰসূতিগৰাকী ঢেকিয়াজুলিৰ 22 বছৰীয়া সুনয়না সাহা তেজপুৰৰ অনন্ত মেমৰিয়েল হাস্পতালত সংঘটিত হৈছে এই ঘটনাটি প্ৰসূতিৰ পৰিয়ালৰ অভিযোগৰ ভিত্তিতে চিকিৎসকক আটক কৰিছে আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে TMCHলৈ প্ৰেৰণ কৰা হৈছে মৃতদেহ এটা প্ৰথম বেবি আছিল আচ্ছা প্ৰথম বেবি আছিল কালি ৰাতিপুৱা আপুনি 3টা মানত আমি সিভিল হস্পিটালত ভৰ্তি কৰিলো প্ৰদীপ কুমাৰ সাহু সাৰে আমি প্ৰথমৰ পৰা ট্ৰিটমেন্ট কৰি আহিছে তো কালি লৈ যোৱা পিছত কলে ক্ৰিটিকেল আছে সিজাৰিং কৰিব লাগিব ইয়াত তো মই নকৰো তুমি মেমৰি কি অনন্ত মেমৰিলত লৈ যোৱা এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে এটা ব্ৰেকিং নিউজ মৰিয়নিত সংঘটিত হৈছে এটা পথ দুৰ্ঘটনা এটা ভয়ংকৰ পথ দুৰ্ঘটনাত 10 জন লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে আমাৰ হাতলৈ প্ৰাথমিক খবৰ এই মুহূৰ্তত আমি জনাইছো আমাৰ দৰ্শকসকলক মৰিয়নিৰ পৰা আহিছে এই খবৰ 10 গৰাকী লোকৰ মৃত্যু হৈছে কি দুৰ্ঘটনা সেয়া আমি জনাম আপোনালোকক কিন্তু প্ৰাথমিক খবৰ এই মুহূৰ্তত জনাইছো যে এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে মৰিয়নিত য'ত 10 গৰাকী লোকৰ মৃত্যু হৈছে নিশকৈ আৰু এই ঘটনা এতিয়া আসলে হুকৰ সাবিও পাই পেলাইছে এজন দুজন হয় 10 জন কৈ লোকৰ মৃত্যু এক হুকাভ পথ দুৰ্ঘটনা জয়ন্তৰ যদি আমি সাবলে যাওঁ বিগত সময়ত যেটো পথৰ দুৰৱস্থা বা বিভিন্ন সমস্যা যত আমাৰ স্থানীয় সাংবাদিকসকলে আমালৈ প্ৰেৰণ কৰে কিছু তথ্য আহিছে ৰশ্মিতা এখিনি মুহূৰ্তত মৰিয়নি নাগালেণ্ড পথত এই পথ দুৰ্ঘটনাৰ খবৰ দুৰ্ঘটনাত মৃত্যু হৈছে 10 জন লোকৰ ট্ৰাক আৰু যাত্ৰীবাহী টাটা সুমৰ মাজত সংঘৰ্ষ এই দুৰ্ঘটনাত টাটা সুমখনৰ প্ৰায় 28 গৰাকী যাত্ৰী 10 গৰাকী যাত্ৰীৰ মৃত্যু হৈছে আৰ ভয় ভয় দুৰ্ঘটনাত প্ৰায় 200 ফুট তলত পৰিল দুইখন বাহন নিখা প্ৰবল বৰষুণ আৰু সেই বৃষ্টিপাতৰ বাবে এই দুৰ্ঘটনা হোৱাৰ সন্দেহ কৰা হৈছে যেটো পথ পিছল হৈ আছিল আৰু নাগালেণ্ডৰ জুনুপুটুৰ পৰা আগ্নাতু পথত এই দুৰ্ঘটনাটি সংঘটিত হৈছে মালবাহী ট্ৰাকৰ চালক আৰু হেণ্ডিমেন জনৰ অৱস্থা বৰ্তমান সংকটজনক হয়তো এই দুৰ্ঘটনাত মৃত্যু সংখ্যা বৃদ্ধি পাব পাৰে জন্ত আৰু এক ভয়ংকৰ দুৰ্ঘটনা ইয়া মৰিয়নি নাগালেণ্ড পথত সংঘটিত হৈছে যত 10 জন লোকৰ মৃত্যু হৈছে ট্ৰাক আৰু এখন যাত্ৰীবাহী টাটা সুমোৰ মাজত এই সংঘৰ্ষ এই 10 জন যাত্ৰীৰ মৃত্যুৰ খবৰ আমি জনাইছো আৰু অত্যন্ত ভয়ানক এই দুৰ্ঘটনা প্ৰায় 200 ফুট তল এক অকল্পনীয় ৰশ্মিতা 200 ফুট তলত বাগৰি পৰিছে দুইখন বাহন আৰু যাৰ বাবে টাটা সুমখনত থকা আটাইকে গৰাকী 10 গৰাকী যাত্ৰীৰে মৃত্যু হোৱাৰ খবৰ আহিছে নিখা প্ৰবল বৃষ্টিপাত হৈছে প্ৰবল বৃষ্টিপাতৰ বাবে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে নাগালেণ্ডৰ জুনুপুটুৰ পৰা আগ্নাতু পথত এই ভয়ানক দুৰ্ঘটনা সংঘটিত হয় এখন মালবাহী ট্ৰাক আৰু লগতে টাটা সুমখনৰ মাজত এই সংঘৰ্ষ আৰু দুইখন বাহনে 200 ফুট তলত বাগৰি পৰে আনহাতে জানিব পৰা অনুসৰি মালবাহী ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনজনৰ অৱস্থা বৰ্তমান সংকটজনক আৰু যেটো 200 ফুট তলত পৰিছে গতিকে মিটতে উঠাৰ ক্ষেত্ৰটো যথেষ্ট জটিলতাৰ সৃষ্টি হ'ব যেটো প্ৰবল বৃষ্টিপাত নিখাৰ ভাগত আছিল যাৰ ফলত আসলতে এতিয়া সেই উদ্ধাৰ কাৰ্যটো কিছু জটিলতাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে ঘটনাস্থলীত গৈ আৰু কি উপস্থিত হৈছে সংকটজনক অৱস্থাত ইতিমধ্যে ট্ৰাকখনৰ চালক হেণ্ডিমেনক স্থানীয় চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে কিন্তু আমি জনাইছো যে এখন মালবাহী ট্ৰাক আৰু এখন টাটা সুমো আৰু দৃশ্য আমাৰ হাতলৈ মুঠত আহি পৰিছে এই এক্সক্লুসিভ দৃশ্য নিউজ 18 ৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে ভয়ানক তথা কিহৰংকাৰী পথ দুৰ্ঘটনাৰ দৃশ্য এক্সক্লুসিভ দৃশ্য 200 ফুট তলত বাগৰি পৰিছে এখন মালবাহী ট্ৰাক আৰু এখন টাটা সুমো মালবাহী ট্ৰাকখন সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে অৱশ্যে টাটা সুমখনৰ দৃশ্য এই মুহূৰ্তত দেখিবলৈ পোৱা হোৱা নাই টাটা সুমখনৰ 10 গৰাকী যাত্ৰীৰে মৃত্যু হৈছে আৰু অধিক দুৰ্গম স্থানত সোমাই পৰিছে টাটা সুমো বাহনখন যাৰ বাবে এই মুহূৰ্তত উদ্ধাৰটো যথেষ্ট জটিলতাৰ সন্মুখীন হৈছে আমাৰ সাংবাদিক ইতিমধ্যে ৰাওনা হৈছে ঘটনাস্থলীলৈ আমি আৰু অধিক খবৰ লাভ কৰিম আমাৰ সাংবাদিক জ্যোতি প্ৰসাদ গগৈৰ সৈতে কণ্টেক্ট সময় পিছতে সংযুক্ত হ'ম কিন্তু প্ৰথমে আমি দৃশ্য দেখুৱাই লৈছো আপোনাক এইখন মালবাহী ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনৰ অৱস্থা সংকটজনক এক্সক্লুসিভ দৃশ্য নিউজ 18 পৰ্দাত মৰিয়নি নাগালেণ্ড পথত এই ভয়ংকৰ তথা কিহৰণকাৰী ঘটনা ভয়ংকৰ পথ দুৰ্ঘটনা য'ত প্ৰবল বৃষ্টিপাতৰ বাবে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ কাৰণ প্ৰাথমিক অনুসন্ধানৰ সেই কাৰণে পোহৰি আহিছে যেহেতু এখন মালবাহী ট্ৰাক আছিল আৰু এখন টাটা সুমো আছিল দুইখনৰ মাজত এই সংঘৰ্ষৰ সূত্ৰপাত হয় 200 ফুট তলত পৰি পৰে দুইখনকৈ বাহন আৰু এই দুইখন বাহন এনেদৰে পৰি পৰাৰ ফলতে বৰ্তমানলৈকে খবৰ আহি পৰিছে যে 10 জনকৈ যাত্ৰীৰ মৃত্যু হৈছে আৰু এই মুহূৰ্তত জ্যোতিপ্ৰসাদৰ সৈতে সংযুক্ত হৈছে ফোনত জ্যোতিপ্ৰসাদ উপস্থিত আছে জ্যোতিপ্ৰসাদ এক ভয়ংকৰ পথ দুৰ্ঘটনা কি তথ্য হেউটিভাৱে লাভ কৰা গৈছে যেটো 10 জনকৈ যাত্ৰীৰ মৃত্যু খবৰ লাভ কৰা গৈছে জ্যোতিপ্ৰসাদৰ কি খবৰ লাভ কৰিছে আপুনি অতি ভয়াবহ এক দুৰ্ঘটনা কাৰণ এটা কথা উল্লেখ কৰিব লাগিব যে নাগালেণ্ডৰ যি পথ মুককসঙৰ যি পথ মৰিয়নিৰ পৰা অসম সংযোগ যিবিলাক পথ সেইবিলাক অতি বিপদসংকুল আৰু অতি দুৰ্গম আৰু প্ৰায় বিধ্বস্ত পায় বুলি ক'ব লাগিব এটা কথা উল্লেখ কৰা যায় যে যি সময় আসলে উত্তৰ পূবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে কোটি কোটি টকা পথ উন্নয়নকে ধৰি বিভিন্ন কাৰণে আসলে ধন প্ৰদান কৰে কিন্তু তাৰ বিপৰীতে যিহেতু দেখিবলৈ পোৱা গৈছে নাগালেণ্ডৰ পথ কিন্তু বিধ্বস্ত পথ আমি যেতিয়া মুককসঙলৈ যাওঁ মুককসঙলৈ প্ৰায় 40 কিলোমিটাৰ পথ অতিক্ৰম কৰিবলৈ আপোনাক 2-3 ঘণ্টাতকৈ অধিক সময় লাগে যেহেতু পাহাৰীয়া ৰাস্তা পথ বিধ্বস্ত দুৰ্গম থাকে কিন্তু তাৰ বিপৰীতে কিন্তু পথসমূহ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত কিন্তু দেখিবলৈ পোৱা যায় যে সাংঘাতিক ধৰণে এক আসলে তাত যি ধৰণৰ দুইখন বাহনৰ মুখামুখি সংঘৰ্ষ হৈছিল নিশ্চয়কৈ বস্তু মই সেই কথাখিনি উল্লেখ কৰিবলৈ গৈছো যে পথৰ দুৰ্ঘটনাৰ মূল কাৰণ হিচাপে ইতিমধ্যে এটা কথা আহিছে যে পথৰ যি দুৰৱস্থা যিহেতু কালিৰ পৰা নিখাৰ পৰা এই গোটেই পাহাৰীয়া ৰাজ্যখনত সাংঘাতিকভাৱে বৰষুণ দি আছিল আৰু তেনে অৱস্থাত আচলতে ঠেক পথত এই ট্ৰাকখন আৰু চুমুখনৰ মাজত মুখামুখি সংঘৰ্ষ হয় আৰু অতি আচলতে ভয়াৱহ ঘটনা সংঘটিত হৈছিল যিহেতু এই ট্ৰাকখন গৈ শেষত যেতিয়া বাগৰি পৰে পাহাৰৰ পৰা যেতিয়া তললৈ 200 ফুট তলত বাগৰি পৰে চুমুখনৰ ওপৰত এই ট্ৰাকখন আচলতে হেঁচামাৰি ধৰে, যাৰ ফলত উদ্ধাৰ কাৰ্য প্ৰায় অসম্ভৱ প্ৰায় হৈ পৰিছে। ডাঙৰ কেন প্ৰয়োজন হ'ব, তাত যিহেতু কোনো ধৰণৰ অন্য বাহন যিহেতু যাব নোৱাৰে, বৃহৎ কেনৰ স্থানীয় লোকসকল যিসকল বা যাত্ৰী আছে, যিহেতু দুৰ্গম পথ যাত্ৰী আছে, যাত্ৰীসকলে উদ্ধাৰ কাৰণে যথেষ্ট চেষ্টা কৰিছে। আচলতে উদ্ধাৰৰ জটিলতা আহি পৰিছে এতিয়া জ্যোতিপ্ৰসাদ। নিশ্চয়কৈ জটিলতা আহি পৰিছে তাত, যিহেতু মই কৈছো যে পথ অতিকৈ দুৰ্গম পথ, সেইসমূহ পথত আচলতে যিকোনো মানুহ যোৱাটো সম্ভৱ নহয়। আৰু এনে অৱস্থাত মৃত্যু যন্ত্ৰণাকাতৰ অৱস্থাত মানুহে পানী খুৱাই সহায় চেষ্টা কৰিছে, কিন্তু কোনো পৰ্যায়ে আচলতে সেই লোকসকলক যিসকল বৰ্তমানেও টাটা চুপাৰ প্ৰায় 11:30 বজাত এই ঘটনা সংঘটিত হৈছে। তাৰ পাছতে আমি এক্সক্লুচিভলি এই দৃশ্যসমূহ পাই ক'ৰ পৰা গৈ আছিল বা ট্ৰাকখন কোন দিশে আহি আছিল সেইখন ওপৰত কিবা তথ্য লাভ কৰা গৈছে। যিখন ট্ৰাক আহিছিলে, ট্ৰাকখন নাগালেণ্ডৰ পৰা আহি আছিল, মুককচঙৰ পৰা আহি থকা বুলি জানিব পাৰিছে। মইনী দিশে আহি আছিল আৰু ডিমাপুৰৰ পৰা যিখন টাটা চুমু দুৰ্ঘটনা গৈছে, টাটা চুমু ডিমাপুৰৰ পৰা জুনুপুত উশালৈ গৈ আছিল বুলি জানিব পাৰিছো। আৰু যি জুনুপুত অতিকৈ দুৰ্গম যি অঞ্চল, জুনুপুতো আৰু যি আংঘাট এটা জেগা আছে, সেই যি আচলতে দুৰ্গম জেগা, সেই জেগাটোতে এই আচলতে ঘটনাটো সংঘটিত হৈছে। আৰু বৰ্তমানেও আবদ্ধ হৈ আছে তাত আচলতে যি নাগালেণ্ড পুলিচ উপস্থিত হৈছে বা স্থানীয় লোকসকল আহি উপস্থিত হৈছে, কিন্তু প্ৰায় অসম্ভৱ প্ৰায় হৈ উঠিছে। ট্ৰাকখন যিহেতু দাঙিব লাগিব, ট্ৰাকখন দাঙাৰ পাছতহে আচলতে টাটা চুমুখন যিহেতু চালক হেণ্ডিমেনৰ সংকটজনক অৱস্থা আছিল, গতিকে তেওঁলোকক এতিয়ালৈকে উদ্ধাৰ কৰিব পৰা গৈছে নে নাই? যিখন আচলতে যি ট্ৰাকখন আছে, ট্ৰাকখনৰ চালক হেণ্ডিমেন দুজনক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে, তেওঁলোকক পঠোৱা হৈছে, চিকিৎসালয় পঠোৱা হৈছে, কিন্তু তেওঁলোকৰ অৱস্থা অতিকৈ সংকটজনক। কিন্তু জ্যোতিপ্ৰসাদ, যি দৃশ্য এই মুহূৰ্তত আমি দেখি আছো, তাত ভালদৰে চালে গম পোৱা যায় যে টাটা চমুখনক কেনেদৰে হেঁচা মাৰি ধৰি আছে এই মালবাহী ট্ৰাকখনে। আপুনি জনাইছে যথেষ্ট জটিল, অসম্ভৱ হৈ পৰিছে উদ্ধাৰ অভিযান, কাৰণ এতিয়াও তাতে আবদ্ধ হৈ আছে নেকি চমুখনত নিহত আটাইকেইগৰাকী যাত্ৰী? নিহতসকলৰ পৰিচয় কিবা জানিব পৰা হৈছে জ্যোতিপ্ৰসাদ? নিশ্চয়কৈ জয়ন্ত ক'ব লাগিব যে যিহেতু টাটা চুমুখনৰ ওপৰত সম্পূৰ্ণৰূপে এখন মালবাহী ট্ৰাকখন যিহেতু পৰি গৈছে, তাৰ ফলত আচলতে টাটা চুমুখনে হেঁচা মাৰি ধৰিছে। তাৰ পৰা উদ্ধাৰ কৰাটো আচলতে স্থানীয় ৰাইজে যতপৰণে চেষ্টা চলাইছে যাতে তেওঁলোকক উদ্ধাৰ কৰিব পাৰি, তেওঁলোকক প্ৰাণ ৰক্ষা কৰিব পাৰি, কিন্তু বৰ্তমানলৈকে সেই এজনো লোকক আচলতে উদ্ধাৰ কৰাৰ ক্ষেত্ৰত আচলতে জটিলতাৰ সৃষ্টি হৈছে। যিহেতু দুৰ্গম পাহাৰীয়া অতিকৈ আচলতে দ খাৱৈত এই মুহূৰ্তত টাটা চুমুখন পৰি আছে, আৰু এনে অৱস্থাত স্থানীয় লোকসকলে চেষ্টা কৰিছে, যিমান পাৰে চেষ্টা কৰিছে। স্থানীয় যি আৰক্ষী আছে, আৰক্ষী লোকসকলেও চেষ্টা কৰিছে উদ্ধাৰ কৰিব পাৰি নেকি, কিন্তু অতি জটিলতাৰ সৃষ্টি হৈছে যিহেতু বৰষুণ দি আছে। আৰু এনে অৱস্থাত আচলতে যিহেতু তলত আছে, অৰ্থাৎ এতিয়াও চিনাক্ত কৰিব পৰা হোৱাই নাই, নিহতসকলৰ পৰিচয় এতিয়াও জানিব পৰা হোৱা নাই। পৰিচয় এতিয়া জানিব পৰা নাই, যিহেতু এই যিসকল লোক, এই লোকসকল ডিমাপুৰৰ পৰা উশালৈ গৈ আছিল আৰু তেওঁলোকৰ পৰিচয় যিহেতু আৰক্ষীৰ পিছৰ পৰ্যায়ত আচলতে ওলাব যে তেওঁলোকৰ মহিলা শিশু আছে নেকি এই নিহতসকলৰ ভিতৰত। নিশ্চয়কৈ সেই কথাটো আমি কিছু সময়ৰ পিছত অৱগত হ'ম। শিশু মহিলা নিশ্চয়কৈ আছে বুলি এটা কথা আমি জানিব পাৰিছো যে হয়তো মহিলা থাকিব পাৰে, কাৰণ যিহেতু টাটা চমুখন সম্পূৰ্ণৰূপে ট্ৰাকৰ তলত সোমাই আছে। এইটো তাত আচলতে কিমানজন বা কেনেকে আছে, 10জন যাত্ৰী আছে বুলি আমি নিশ্চিত হৈছো, কিন্তু মহিলা শিশু আছে নে নাই সেই নম্বৰত কিন্তু সঠিক তথ্য অহা নাই যদিও, কিন্তু আছে বুলি সন্দেহ কৰা হৈছে যে মহিলা শিশু যিহেতু এই টাটা চমুবিলাকত এটা পৰিয়াল বা লোকসকল মুকক চকাৰ পৰাই হওক বা উশাহ হওক বা ডিমাপুৰৰ পৰা হওক তেওঁলোকে আহ যাহ কৰে। আৰু টাটা চমুসমূহে যাতায়াতৰ মূল সম্বল এই লোকসকলৰ বাবে, যিহেতু তেওঁলোকে এখন গাঁৱৰ পৰা সিখন গাঁৱলৈ যায় বা ইটো অঞ্চলৰ পৰা সিটো অঞ্চললৈ যায়। আৰু এই টাটা চমুসমূহে প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰিছে জ্যোতিপ্ৰসাদ? উদ্ধাৰ অভিযানৰ ক্ষেত্ৰত কি ধৰণৰ তৎপৰতা গ্ৰহণ কৰিছে? এই বৃহৎ আকাৰৰ মালবাহী ট্ৰাকখন আঁতৰাই চমুখনৰ পৰা মৃতদেহ উদ্ধাৰৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা, কি ধৰণৰ পৰিকল্পনা এই মুহূৰ্তত গ্ৰহণ কৰিছে? নিশ্চয়কৈ জয়ন্ত, এই ক্ষেত্ৰত এটা কথা উল্লেখ কৰিব লাগিব যে এই যিখন ট্ৰাকখন আছে, ট্ৰাকখন দাঙিবলৈ হলে বা উঠাবলৈ হলে কেন প্ৰয়োজন হ'ব, কিন্তু সেইটো অঞ্চললৈ কেন নিয়াটো কিন্তু অসম্ভৱ। আৰু তাৰ বাবে হয়তো স্থানীয় প্ৰশাসনে এটা ব্যৱস্থা কৰিব পাৰে, হয়তো ট্ৰাকখনৰ কিছু অংশ কাটি বা চমুখনৰ কিছু অংশ কাটি লোকসকলক উদ্ধাৰ কৰা হয়তো চেষ্টা কৰিব। তেনেকুৱা ধৰণৰ এটা পৰিকল্পনা আমি দেখিবলৈ পাইছো। যিসকল স্থানীয় প্ৰশাসনৰ লগত যেতিয়া যোগাযোগ কৰিছো, কথা পাতিছো, তেতিয়া তেওঁলোকে সেইটোৱে কথা উল্লেখ কৰিছে, কাৰণ ট্ৰাকখন দাঙি তাৰ পৰা উঠোৱাটো অসম্ভৱ। নিশ্চয়কৈ মালবাহী ট্ৰাক আছিল, জনামতে মালবাহী। আচলতে এই যিবিলাক ট্ৰাক আচলতে নাগালেণ্ডৰ পৰা মইনী দিশে যিবিলাক ট্ৰাক আহে, সেইবিলাক সাধাৰণতে তেওঁলোকে মইনীৰ পৰা যিহেতু বা যোৰহাটৰ পৰা তেওঁলোকে নাগালেণ্ডত বস্তু থৈ উভতি আহে, আৰু তেনেকুৱা এখন ট্ৰাকেই বুলি সন্দেহ কৰা হৈছে। আৰু যিহেতু তেওঁলোকে নাগালেণ্ডৰ পৰা হওঁতে কিছু বস্তু হয়তো লৈ আহে কেতিয়াবা, আচলতে কি বস্তু আছে কি নাই সেই কথা আমি নাজানো, কিন্তু মালবাহী ট্ৰাকেই হয় এখন, হয়তো কিছু বস্তু লৈ আহিছে তেওঁলোকে। বা যিহেতু নাগালেণ্ডৰ পৰা অসমলৈ উভতি অহা ট্ৰাকবিলাক সাধাৰণতে খালী হৈ আহে, কিন্তু কেতিয়াবা কিছু দৰকাৰি বস্তু বা আনিবলগিয়া থাকিলে তেলকে লৈ আহে আমি হন্ড্ৰেড কৰিছো যে চাকৰ এটা অংশ কাটিহে উদ্ধাৰ কৰিব লাগিব তেনেকুৱা ধৰণৰ পৰিকল্পনা কাৰণ ক্ৰেন তাত যোৱাৰ কোনো পৰিবেশে নাই কাৰণ 200 ফুট তলত পৰিছে জুতি প্ৰসাদ 200 ফুট তলত পথৰ পৰা 200 ফুট তলত বাগুৰি পৰিছে দুইখন বাহন And it's about Tar Bahia Kuno Kuno Honor, Tarbahia Bicol Ponai and Purgota Mizibla Duhotna de Kisu. Hey Duhotonat Etia Longaleno Zibla Pothot Etia of the track the Hibla Sumo de Hilabakan Hebla Utabo Unupodia Noari. Atales what other pot like zero Duga or Bidosta pot. Upon his Abola Dindu like a Blico, this holy kilometer pot Abola Maho to Bataganda like a Kido, Nogalanda around Solo Zabola Apuna Duhota Tinihonta Homo. এতিয়া বৰষুণ দি আছে এতিয়া প্ৰায় ধাৰাবাহিকভাৱে বৰষুণ দি আছে আৰু যি দুৰ্ঘটনাৰ কাৰণ হিচাপে বৰষুণ আৰু দুৰ্বল যি পথ পথৰ কাৰণে আসলে মূল চিনাক্ত কৰা হৈছে প্ৰশাসনে হেতুকে উল্লেখ কৰিছে যে পথটো যেহেতু অতি ঠেক আছিল যেনে তেনে আসলে দুখন গাড়ী পাৰ হয় আৰু এনে সময়তে আসলে এটা টাৰ্নিংত এই ঘটনাটো সংঘটিত হৈছে যত আসলে ট্ৰাকখনৰ লগত মুখামুখিকৈ এই চুমুখনৰ সংঘৰ্ষ হয় আৰু তাৰ পাছতে অতি দুৰ্গম স্থান তাতে আকৌ এটা টাৰ্নিং আছিল আৰু সেই টাৰ্নিংটোৰ বাবে এই দুৰ্ঘটনা সংঘটিত হ'ল অত্যন্ত কদৰ্যময় বাট পথ আৰু তাৰ ভয়ংকৰ পৰিণতি এয়া দুখনকৈ বাহন দুৰ্ঘটনাগ্ৰস্ত হ'ল মুখামুখি সংঘৰ্ষৰ ফলত 200 ফুট তলত বাগৰি পৰিল এটা ভয়ংকৰ ট্ৰেজেডি এয়া আৰু এই ট্ৰেজেডিত প্ৰাণ হেৰুৱাইছে 10 জনে কিন্তু এই পৰ্যন্ত 28 কেজনৰ মৃতদেহ উদ্ধাৰ কৰিব পৰা হোৱা নাই এই বৃহৎ আকাৰৰ মালবাহী ট্ৰাকখনৰ চেপাত বন্দী হৈ আছে 28 কেজা মৃতদেহ উদ্ধাৰ অভিযানৰ বাবে চেষ্টা চলাই থকা হৈছে কিন্তু ট্ৰাকখন কাটিহে উদ্ধাৰ কৰিব লাগিব মৃতদেহ তাৰ কোনো বিকল্প নাই আৰু তাৰে পৰিকল্পনা এই মুহূৰ্তত গ্ৰহণ কৰা হৈছে এই 10 গৰাকী ব্যক্তিৰ মৃত ব্যক্তিৰ পৰিচয় এতিয়া উদ্ধাৰ কৰিব পৰা হোৱা নাই আৰু এই ট্ৰেজেডিয়ে এই মুহূৰ্তত জোকাৰি গৈছে মৰিয়নি নাগালেণ্ড সীমান্ত মৰিয়নি নাগালেণ্ড পথত এই দুৰ্ঘটনা সংঘটিত হৈছে এতিয়া চিনাক্ত কৰিব হোৱা নাই নিহতসকলক পৰিচয় জানিব পৰা হোৱা নাই কাৰণ মৃতদেহে এই পৰ্যন্ত উদ্ধাৰ কৰিব পৰা নাই উদ্ধাৰ অভিযানত ব্যাপক জটিলতাৰ সন্মুখীন হৈছে মুখলধাৰ বৰষুণ অব্যাহত আছে প্ৰতিকূল বতৰ তাতে 200 ফুট তলত বাগৰি পৰিছে গতিকে এটা বৃহৎ প্ৰত্যাহ্বান আহিছে প্ৰশাসনৰ সন্মুখত এই উদ্ধাৰ অভিযানত আৰু যেহেতু 200 ফুট তলত পৰিছে দুইখনকৈ বাহন আৰু ইতিমধ্যে Juti Prasad Jonas as a Canadian Jutilotari Honkin who said Prohan Bao Tarkari doll, Sanya Riser Hosugita, Timothy, Utar Sasta Solite Hoses, Drakon, Jotesta, Udura Silar Drakon, Tata Sumo Pro Tebaguri Porsa, Jarfolot, Bonkor, Podrukotana Concrete, who said Probal Pristipat or Tech Potorba Bay, Potorji, Nimno, Durobosta, Nimnoman, Mandorji, Kam, Masolote, Atarba Bay, Edrukotana Concrete, who are Prathamic Obosaru Hanota, who heard a Tato, into Etialika, Mitode Homu Tarko Brahuanai, Trakor, Salog. Handyman of Hong Kong Bosar Utakuri, Sikish Halolo Prion Krahosiki to destroy me the Quasway Mutot and Ray, Gon John Color Mazot, whom I pour said we conkoi, Bahon Jot, Itimate, Do John Koi, Lukor, Tata Sumokana Toka, Dozon Koi, Jatter, Itimate, Britu Jose. Juti Prasad of the Puraba Hong Sukto, Juti Prasad, Itimate Happy Jonas as a Borukunita Batas, a Jotin Trusty Jose, Akitu Target to Koribo, like Bogotica, Topota, Bolobon Koribo, like Bogotica, Utarabe, Aru Kunuka, Kabajan, and get to that. Pretty Jonas is a crane Jabon, Waragutica. You got our website like Aram Hokorisa Korahoseni track. Nisoko Smita, Kisuma Bob, the Tiata, Sanyo, Pohanabata, Luko, Corapaslu, Honor, Luke Itimana, Motabu, and Ivo Prago Saru, Bicol Pop, Portnai, Cantarpra, Utabo, Taco, Hombo, Tarpra, and Rakan Bihot Taco, Hombo, Tago Kunupo, posted one way, Bihot Ken. Our Hibakas, of course, the Tipas are in Lino Takibo, I mean, he destroyed Immortal requests with a canary. Jotilotar Sister Jose are at exclusive video Amaholahi Porse, Juti Prasad Perion Corse video, Jodikibli Pagos and Andre, Trakon, Kotar, Sesta, Hotisolaise, Bitorpra, K. Mito de Homu, Tar Sesta, Solitoka Jose, Azotesta Drugam Pojanto, Aru, John Color Mazot, whom I Porse Trakon, Pitor, Borokuna here. Biapok Jotilotar Homokino Sekisu, Drisho Mutor de Kibulapa Jose, Jot Staniolo Caxapise, Edurkotona, Grostor, Bahon Duconor, Aru Hong Costupor Mazorpura, Separ Mazorpura, Mritore Udhar. কেনেদৰে কৰিব পাৰি সেই সন্দৰ্ভত পৰ্যবেক্ষণ কৰা পৰিলক্ষিত হৈছে নিৰীক্ষণ কৰিছে স্থানীয় লোক তাত কাক সভা পৰিলক্ষিত হৈছে উদ্ধাৰকাৰী দল দুইজন লাহে লাহে ঘটনাস্থলীত উপস্থিত হৈছে উদ্ধাৰ অভিযান কেনেদৰে কৰিব পাৰি তাৰ ব্যৱস্থা গ্ৰহণ কৰিছে এই মুহূৰ্তত আমি দেখুৱাইছো কিছু তৎপৰতা মৃতদেহ উদ্ধাৰ কেনেদৰে কৰিব পৰা যায় তাৰ কিছু তৎপৰতা এই মুহূৰ্তত এই ভিডিঅটোত দেখিবলৈ পোৱা হৈছে সম্পূৰ্ণ ৰূপে বিধ্বস্ত হৈ পৰিছে ভাঙি চুৰমাৰ হৈ পৰিছে টাটা চুমু বাহনখন Dimapura Pura Oka Bhimoke Goitoka Vostat at a turning out a Durkotona Hongorito Hoi, Homukorpura Hia Silecon Procando, Malbahi Truck, Arudukon, Bahona Mazot Mukamuki Hongkor Hoi, Probal Bristiparasil, Bat Pot, Jotestor Tech, Aru Durgom Pot, Aruke Polinotite, A Boyanok, Tota Kukabaho, Durkotona to Hongorito Hose. Juti Prohad, Timothy video in Muto de Kibolo Paisu, Duezon looked at Kaksapisayas, Tanio look, Ne Prohakon look, Juti Prohad. Azokor স্থানীয় লোক আছে যেহেতু সেই পথৰে আজা কৰা লোকসকল নামি পৰিছে উদ্ধাৰকাৰী অভিযানত কাৰণ যেহেতু দেখিবলৈ পোৱা গৈছিল যে যেতিয়া দুৰ্ঘটনা সংঘটিত হয় তাৰ যথেষ্ট পথ অৱৰোধ হোৱাৰ এক অৱস্থা সৃষ্টি হয় কাৰণ যেহেতু জাতীয়সকলে দেখিছিল যে পথ ৰাস্তাত দুখন কৰি বাহন আচলতে দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পিছত পৰি গৈছিল ইয়াৰ পিছত যে লোক আছিল সেই লোকসকল গাড়ী পৰা নামি গৈ তেওঁলোকে উদ্ধাৰ কাৰ্য চলাবলৈ চেষ্টা কৰিছিল আৰু যেহেতু বখতি প্ৰধান অঞ্চল হেতু নহয় যেহেতু স্থানীয় দূৰত কিছু জিলা ভিলেজ থাকে বা জিলা গাঁও থাকে কিছু দূৰত আছে তাৰ পৰা লোকসকল অহা দেখিবলৈ পাইছে পকাখনৰ যেহেতু এই জিলা নগালেণ্ডৰ অঞ্চলবিলাকত যেহেতু বহুত দূৰে দূৰে মানুহ থাকে বা ঘন জনবসতি নাথাকে এইবিলাক আসল দুৰ্গম এলেকা এইবিলাকত মানুহ সাধাৰণতে নাথাকে আৰু সেইবাবে আচলতে পকাখনৰ লোক আহি পোৱাটো যথেষ্ট পলম হৈছিল আৰু যেহেতু বৰষুণো দি আছিল এনে অৱস্থাত আছিলে উদ্ধাৰ গোটেই প্ৰক্ৰিয়াটো যথেষ্ট পলম হৈছিল এতিয়া বৰ্তমান আমি জানিব পাৰিছো যে কিছু স্থানীয় লোকসকল আহি পিনি সহায় কৰা বুলি জানিব পাৰিছো আৰু যেতিয়া আমি প্ৰথম ভিজুয়াল আমি যেতিয়া পাইছো তেতিয়া দেখিছো যে এজন লোকক স্থানীয় লোকসকলে পানী খোৱাব কাৰণে চেষ্টা কৰিছিল কিন্তু সেই লোকজন কিছু সময় পিছতে মৃত্যু হোৱা বুলি আমি অৱগত হৈছিল আচলতে এক খুব কৰুণ দৃশ্য কিছুমান দেখিবলৈ পোৱা গৈছিল যদি যথা সময় যদি তাত আচলতে উদ্ধাৰকাৰী দল বা উদ্ধাৰকৰ পৰা গ'ল হেতেন তেতিয়াটো মৃতকৰ সংখ্যা হয়তো হ্ৰাস পালে হেতেন বা যদি ততাতকৈ সেই সময়তে চিকিৎসা প্ৰদান কৰিব পৰা গ'ল হেতেন নিশ্চয়কৈ অতিকৈ গুৰুত্বপূৰ্ণ কথা যে হেতু আসল যি সময়ত আসলে দুৰ্ঘটনা সংঘটিত হৈছে সেই সময়ত যদি লোকসকল উদ্ধাৰ কৰিব পাৰিলেহেঁতেন হয়তো 2000 লোকক হয়তো জীৱিত অৱস্থাত ৰাখিব পৰা গ'লহেঁতেন কিন্তু বৰ্তমানে যেহেতু গাড়ীখন উদ্ধাৰ কৰিব পৰা নাই বা গাড়ীখনৰ পৰা উলিয়াই নিব পৰা নাই সকলো লোকক আসলে চেপা মাৰি ধৰিছিল এই যি টাটা চুমুখনৰ লগত টাটা চুমুখনত যেহেতু যিসকল যাত্ৰী আছিল সোমাই পৰিছিল সেইসকলক উদ্ধাৰ কৰাত আসলে সেইসকলক উলিয়াই অনাটো ডাঙৰ প্ৰত্যাহ্বান আসলে কোনো লোকে আসলতে যদি উন্নত সঁহাৰি নাথাকে বা আধুনিক যন্ত্ৰপাতি নাথাকে তেনেকুৱা এটা অৱস্থাৰ পৰা এজন লোকক আসলে উলিয়াই অনাটো দুৰ্ভাগ্য আসলে অসম্ভৱ প্ৰায় দেখিবলৈ পোৱা যায় কাৰণ এতিয়া দেখিবলৈ পোৱা গৈছে যে দেখিছে নিশ্চয়কৈ ভিজুয়াল দেখিবলৈ পোৱা গৈছে যে ট্ৰাকখনে কেনেদৰে চুমুখনৰ ওপৰত বাগৰি পৰিছিল আৰু ফলত সম্পূৰ্ণ ধ্বংসস্তূপত পৰিণত হোৱা চুমুখনৰ মাজত এই লোকসকল আসলে চেপা খাই আছিল কাৰোবাৰ যদি ভৰি চেপা খাইছিল কাৰোবাৰ যদি পেট চেপা খাইছিল এনেদৰে সম্পূৰ্ণৰূপে চেপা খাইছিল কিছু লোক থিতাতে নিহত হৈছিল তাত হয়তো দুই এজন লোকৰ জীৱিত অৱস্থাত আছিল যিসকলে চিঞৰিছিল পানী চিঞৰিছিল সেই লোকক স্থানীয় লোকসকলে পানী আচলতে তেওঁলোকে খোৱাব কাৰণে চেষ্টা কৰিছিল কিন্তু অতি দুখৰ কথা যে কিছু সময়ৰ পিছত তেওঁলোকৰ মৃত্যু হ'বলৈ অৱগত কৰিছে বা তেওঁলোকে উদ্ধাৰ কৰিব পৰা নাই অসহায়ভাৱে চাই ৰ'বলগীয়া হৈছে নিশা 11 বজাৰ পৰা বহু সময় উকলি গ'ল আচলতে যাৰ বাবে যদি ততাতৈয়াকৈ তেওঁলোকক ভৰ্তি কৰিব পৰা গ'ল হয় তেতিয়া হ'লে হয়তো প্ৰাণ ৰক্ষা পৰিলে হয় দুই এজন যাত্ৰীৰ এই কথা এই মুহূৰ্তত কোৱা হৈছে নিশা 11 বজাৰ পৰা এই যি দুই এজনৰ প্ৰাণ আছিল যন্ত্ৰণাত ছটফটাই সেই সকলে প্ৰাণ হেৰুৱাবলগীয়া হ'ল আৰু নিশ্চয়কৈ আচলতে এটা কথা ক'ব লাগিব যে আচলতে দীৰ্ঘ সময় হোৱাৰ বাবে আচলতে মৃতকৰ সংখ্যা বৃদ্ধি পাই গৈ আছে যদি তৎক্ষণাত যদি সহায় আগবঢ়াব পৰা গ'লহেঁতেন বা যদি কোনো উদ্ধাৰকাৰী অভিযান যদি তাৰ যদি উপস্থিত হ'ল হয় তেতিয়াহ'লে কিন্তু এই লোকসকলক উদ্ধাৰ কৰিব পাৰে আৰু আটাইতকৈ এটা কথা জয়ন্ত উল্লেখ কৰিব লাগিব যে নগালেণ্ডত যি ধৰণৰ আচলতে অসমত যি ধৰণে উদ্ধাৰকাৰী দল থাকে বা অন্যান্য পাৰ্টত যি ধৰণে থাকে এছ ডি এফ থাকে বা সেই যিসমূহ ব্যৱস্থা কিন্তু নগালেণ্ডত অতিকৈ পুতৌজনক যোগাযোগৰ ব্যৱস্থাই আপুনি যদি চাই তাৰ যি উদ্ধাৰকাৰী অভিযানৰ ব্যৱস্থা চাবলৈ যায় তেতিয়াহ'লে কিন্তু অতি তাত পুতৌজনক তেওঁলোকৰ ব্যৱস্থা গোটেই প্ৰক্ৰিয়াটো তেওঁলোকৰ যি প্ৰশাসনিক ব্যৱস্থাটো খুব লেহেম গতিয়ে তেওঁলোকৰ চলে আৰু মই পুনৰবাৰ কৈছো যে এই গোটেই দুৰ্ঘটনা মূলতে আৰু পূৰ্বতে আমি বাতৰি সম্প্ৰচাৰ কৰিছো যে তাত যিবোৰ দুৰ্ঘটনা সংঘটিত হৈ আছে দুৰ্ঘটনা মূলতে হৈছে তাৰ বাটপথ যিহেতু পূৰ্বৰ যিবিলাক নিৰ্বাচনত আমি যেতিয়া আমি বাতৰি সংগ্ৰহ কৰিবলৈ যাওঁ তেতিয়া সেই পথবিলাকক লৈ ৰাইজে খুব প্ৰকাশ কৰে যে এনেকুৱা এটা বিধ্বস্ত পথ কিছু কিছু দিন বাটপথৰ উন্নয়ন হোৱা বুলি ঢাক ঢোল বজাই থকা হৈছে কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলক গুৰুত্ব প্ৰদান কৰা বুলি বাৰে বাৰে কৈ আহিছে কিন্তু এয়া হৈছে বাস্তৱ ছবিখন বাটপথৰ দুৰ্গম অৱস্থাৰ বাবে এনেকুৱা এটা ট্ৰেজেডি হ'বলৈ পালে য'ত 10 গৰাকীকৈ যাত্ৰীয়ে কৰুণ মৃত্যুক সাৱতি ল'বলগীয়া হ'ল এটা অত্যন্ত দুৰ্ভাগ্যজনক আৰু শোকাবহ ঘটনা যি ঘটনাই মুহূৰ্তত জোকাৰিছে অসম মৰিয়নি সীমান্ত অসম Morioni Nagaland Himanto, Aru A Himanton Solotia Hukor Saporise, Mrito de Horporisoitiao, Zanibo Prahuanai, at a Brihot Prutahavana Hiporise Prohakona from Mukot, Kenedore, Tata Sumukonopura, Sepak Haitoka Ekukol, Nihoto Lukok Udhar Kuribapura Jai. Juti Prohot, Hobistare Jonah Babet Hunavad Gapon Kuriso Protimutor, Update Apuna Juriotami Dijam, Amar Dorhok Hokolok. আৰু যাত্ৰীসকলৰ পৰিচয় সন্দৰ্ভত আমাৰ পৰৱৰ্তী আমি বাতৰিত এই সন্দৰ্ভত আমি অধিক তথ্য আপোনালোকলৈ লৈ আহিম ইয়াৰ লগতে সময় হৈছে ইমিডিয়েট নপৰাই বিদায় লোৱাৰ নমস্কাৰ সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ বৌখিনি